সমগ্র রাজ্যতে বানৰ বিভীষিকাৰ মাজতে আজি টিয়ক নদীৰ বাঢ়নি পানীয়ে এক বিস্তীর্ণ অঞ্চল বুৰাই পেলাইছে। টিয়কৰ হালুৱা পথাৰ আৰু খনিকৰ বাগিচাত টিয়ক নদীৰ বাঢ়নি পানীয়ে দুটা অংশত ভাঙিলে মথাউৰি, যাৰ ফলত হঠাৎ অহা বাঢ়নি পানীত বলমা পথাৰ, পলাকবাৰী, কাঞ্চন চাপৰি, জামুগুৰি আদি বিস্তীৰ্ণ অঞ্চল প্লাবিত হৈ পৰিছে। ইতিমধ্যে জিলা প্ৰশাসনৰ হৈ টিয়ক ৰাজচক্ৰৰ চক্ৰ বিষয়া সৌভিক ভূঞাই বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰি টিয়ক নদীৰ বাঢ়নি পানীৰ ফলত মথাউৰি চিঙা অংশ দুটা নিৰ্মাণৰ বাবে ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰিছে। আমি বাগান কৰ্তৃপক্ষ বা খনিকৰ বাগান কৰ্তৃপক্ষৰ পৰা আমি খবৰটো পালোঁ যে ইয়াত আমাৰ হালুৱা পথাৰত এটা টিয়ক নদীৰ এটা পাৰ্ট অলপ ব্ৰিজ হৈছে আৰু লগতে আমাৰ বলমা পথাৰতো অলপ ব্ৰিজ হৈছে। তো ইতিমধ্যে আমি ৰাতি কালি ইয়াত চাবলৈ আহিলোঁ। কালি ৰাতি পানীটো অলপ কম আছিলে, কিন্তু ৰাতিপুৱা আজি আকৌ ওপৰৰ পৰা পানীটো নাগালেণ্ডৰ পানীটো অলপ আহিছে, এতিয়া কমিছে। তো আমাৰ অলৰেডি ৱাটাৰ ৰিচোৰ্চ, তাৰপিছত আমাৰ বি ডি অ' চেলেংহাট, মই, আমি সকলো ইয়াত আছোঁৱেই আৰু আমি চিটুৱেশ্যনটো চাই আছোঁ। কোনো ঘৰত এতিয়ালৈকে পানী সোমোৱা নাই, খালি আপোনাৰ পথাৰে পথাৰে পানীটো ওলাই গৈ আছে আৰু আমি বাকী যিখিনি মেটেৰিয়েল লাগে বা যিখিনি বস্তু লাগে এই ব্ৰিজটো কণ্ট্ৰল কৰিবলৈ এইখিনি ইতিমধ্যে আমি সকলো ৰেডি কৰিছোঁ আৰু অলপ পানীটো কমি গ'লে লগে লগে আমি কাম ষ্টাৰ্ট কৰি এই ব্ৰিজটো বন্ধ কৰি দিয়া জেগাত।